বয়সত তেখেতে উপন্যাস লিখিছে, এটো আমার কারণে সকল মোর অনুভৱৰ কথাটো কৈছোঁ। আজি নগেন বৰাদেৱে আজি 85 বছৰ বয়সত দেউতা ভাল হৈছে, উপন্যাসখন লিখি ছপাই পাঠকৰ হাতত দিব পাৰিছে, এইটো ডাঙৰ কথা। মানে এটা নতুন প্ৰজন্মৰ লেখকৰ কাৰণে এটা প্ৰেৰণাৰ বস্তু যে ইমান বয়সতো এখন উপন্যাস লিখি উলিয়াইছে। যে গতিকে এইটো এটা বৰাদেৱৰ এগৰাকী সাংবাদিক হৈও যে সৃষ্টিশীল লেখাৰ প্ৰতি উপন্যাস সৃষ্টি কৰিব পৰাটো এইটো ডাঙৰ কথা। মই সেইকাৰণে মই বৰাদেৱক মই অভিনন্দন জনাইছোঁ। আৰু মোৰ কথা হৈছে কি, মই নিজে লিখিব পৰা নাই। এতিয়া মই কৈছোঁৱেই যে দীপুখনক লৈ এখন ভাল উপন্যাস এখন লিখিব পাৰিম জানো, আৰু সেইকাৰণে মই কিবা এটা লিখি আছোঁ যদিও মই লিখিব পৰা নাই। গতিকে বৰাদেৱে পাৰিছে যেতিয়া মোৰো এটা ডাঙৰ এটা ইম্প্ৰেশ্যন যে বৰাদেৱে পাৰিলে যেতিয়া মই 87 বছৰ বয়সত মই নিশ্চয় এখন উপন্যাস লিখিব পাৰিম। গতিকে সেইটো মোৰ প্ৰেৰণাৰ বস্তু হৈছে। তেখেতে উপন্যাস লিখিছে, এটো আমার কারণে সকল আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।